বাৰ তাৰিখে বাৰ তিনি দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰত চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে চাৰি শতাংশ ডি এ এনাউন্স কৰিছে আৰু সাধাৰণতে ভাৰত চৰকাৰে ডি এ এনাউন্স কৰিলে তাৰ সমান্তৰালভাৱে অসম চৰকাৰেও ডি এ এনাউন্স কৰে আজি আমি অত্যন্ত আনন্দ সহকাৰে বহাগ বিহুৰ প্ৰাক মুহূৰ্তত অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চাৰি পাৰ্চেণ্ট ডিয়ে আজি আমি এনাউঞ্চ কৰিছোঁ আৰু এই ডিয়েটো এপ্ৰিলৰ দৰমাহাত কৰ্মচাৰীসকলে ল'ব পাৰিব আৰু তেওঁলোকৰ বহাগ বিহুত এটা সুন্দৰ সংযোজন হ'ব এই ডিয়ে এক দুই হাজাৰ চাৰি তাৰিখৰ পৰা প্ৰযোজ্য হয় তাৰমানে তিনি মাহৰ আমি বকেয়া দিব লাগে আমি তিনি মাহৰ বকেয়াখিনি এপ্ৰিলতে নিদি মে' জুন জুলাই আমি তিনি তিনি মাহত তিনি মাহৰ বকেয়া দি শেষ কৰিম অৰ্থাৎ এপ্ৰিল মাহত চাৰি পাৰ্চেণ্ট দিয়ে পাব মে' মাহত এটা এৰিয়াৰ ইনষ্টলমেণ্ট পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুনত পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুলাইত পাব এই ডি এখিনি ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিয়ে পঞ্চাছ শতাংশলৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বেচিক চেলাৰী যদি এশ টকা এতিয়া ডি আৰনেছ এলাউন্স পঞ্চাছ টকা হ'লগৈ আৰু সৰ্বমুঠ দৰমহা ডেৰশ টকা হ'লগৈ এইটো এটা মাইলৰ খুঁটি যে ফিফটি পাৰ্চেণ্ট ডি এ এজন চৰকাৰী কৰ্মচাৰীয়ে পাব আৰু বহাগ বিহুৰ আগতেই পাব খালী ডি এখিনি আমি একেলগে এপ্ৰিল মাহত দিব খোজা নাই কাৰণ একত্ৰিছ মাৰ্চৰ আগতে চৰকাৰে বহুত টকা খৰচ কৰিব লাগিব সেইকাৰণে ডি এখিনি আমি মে'ত এটা ইনষ্টলমেণ্ট জুনত এটা ইনষ্টলমেণ্ট জুলাইত এটা ইনষ্টলমেণ্ট দিম আৰু এই ডি এটো কাৰ্যকৰী হ'ব এক জানুৱাৰী দুহেজাৰ চৌব্বিছৰ পৰা এইখিনি হ'ল এটা আমাৰ ৰাজ্যৰ কৰ্মচাৰীসকললৈ এটা ভাল খবৰ বাৰ তাৰিখে বাৰ তিনি দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰত চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে চাৰি শতাংশ ডি এ এনাউন্স কৰিছে আৰু সাধাৰণতে ভাৰত চৰকাৰে ডি এ এনাউন্স কৰিলে তাৰ সমান্তৰালভাৱে অসম চৰকাৰেও ডি এ এনাউন্স কৰে আজি আমি অত্যন্ত আনন্দ সহকাৰে বহাগ বিহুৰ প্ৰাক মুহূৰ্তত অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চাৰি পাৰ্চেণ্ট ডি এ আজি আমি এনাউঞ্চ কৰিছোঁ আৰু এই ডি এটো এপ্ৰিলৰ দৰমহাত কৰ্মচাৰীসকলে ল'ব পাৰিব আৰু তেওঁলোকৰ বহাগ বিহুত এটা সুন্দৰ সংযোজন হ'ব এই দিয়ে এক এক দুই হাজাৰ চাৰি তাৰিখৰ পৰা প্ৰযোজ্য হয় তাৰমানে তিনি মাহৰ আমি বকেয়া দিব লাগে আমি তিনি মাহৰ বকেয়াখিনি এপ্ৰিলতে নিদি মে' জুন জুলাইত আমি তিনি তিনি মাহত তিনি মাহৰ বকেয়া দি শেষ কৰিম অৰ্থাৎ এপ্ৰিল মাহত চাৰি পাৰ্চেণ্ট দিয়ে পাব মে' মাহত এটা এৰিয়াৰ ইনষ্টলমেণ্ট পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুনত পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুলাইত পাব এই ডিয়েখিনি ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিয়ে পঞ্চাছ শতাংশলৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বেচিক চেলাৰী যদি এশ টকা এতিয়া ডি আৰনেছ এলাউন্স পঞ্চাছ টকা হ'লগৈ আৰু সৰ্বমুঠ দৰমহা ডেৰশ টকা হ'লগৈ এইটো এটা মাইলৰ খুঁটি যে ফিফটি পাৰ্চেণ্ট ডি এ এজন চৰকাৰী কৰ্মচাৰীয়ে পাব আৰু বহাগ বিহুৰ আগতেই পাব খালী ডি এখিনি আমি একেলগে এপ্ৰিল মাহত দিব খোজা নাই কাৰণ একত্ৰিছ মাৰ্চৰ আগতে চৰকাৰে বহুত টকা খৰচ কৰিব লাগিব সেইকাৰণে ডি এখিনি আমি মে'ত এটা ইনষ্টলমেণ্ট জুনত এটা ইনষ্টলমেণ্ট জুলাইত এটা ইনষ্টলমেণ্ট দিম আৰু এই ডি এটো কাৰ্যকৰী হ'ব এক জানুৱাৰী দুহেজাৰ চৌব্বিছৰ পৰা এইখিনি হ'ল এটা আমাৰ ৰাজ্যৰ কৰ্মচাৰীসকললৈ এটা ভাল খবৰ